হাই ফ্ৰেণ্ডছ, মই লোহিত মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি আপোনাক এটা বস্তু দেখুৱাবলৈ লৈছোঁ, এটা ইনফৰ্মেশ্যন বুলি ক'ব পাৰি, ইনফৰ্মেশ্যন দিবলৈ ওলাইছোঁ। কাৰণটো হৈছে যোৱাকালি মই ৰাতি দেখিছিলোঁ এইটো, চাওক দেখি আপোনালোকে চাগে ধৰিব পাৰিছে। এইটো হৈছে সাপৰ বাকলি, আমাৰ ইয়াত সাপৰ কোচ বুলি কয়। হয়তো আপোনালোকৰ তাতে বেলেগ নামো ক'ব পাৰে, এনে সাপৰ বাকলি বুলি কৈছোঁ মই। এইটো জেনেৰেলি কি সাপৰ হ'ব পাৰে আপোনালোকে কমেণ্ট কৰি জনাবচোন কোনোবাই যদি জানে। কিন্তু এইটো মই আমাৰ ইয়াৰ যিহেতু আৰু এইটো সময়ত বেলেগ সাপৰটো নহয়, ফেটিও নহয় বা বেলেগ সাপৰ নহয়, এইটো মই জানো বা ইয়াত থাকেই সময়তে। এইটো হৈছে ব্ৰাউন হোৱাইট স্নেক, বা এইটোৰ চাগে জিঅ'লজিকেল নেম বা চাইণ্টিফিক নেমটো চাগে ইয়াৰ হৈছে অক্সেবেলিছ ৱেনাছ হ'ব পাৰে। বহুত দীঘল হয়, মিহি কিন্তু বহুত দীঘল হয় ইয়াৰ চাওক, জাষ্ট যোৱাকালি বাকলিটো সলাইছিলে, কিন্তু ইয়াৰ সেইটো পৰুৱাই চাগে খালে। আৰু ইয়াত কি আছে, কি বুলি কয়, পঁইতাচোৰা আছে, পঁইতাচোৰাও খাই দিয়ে। চাওক, এইটো কিন্তু নন ভেনমাছ হয়, মানে বিশেষকৈ বিষাক্ত সাপ নহয়। ইয়াত থাকেই প্ৰায়, মই দেখি থাকোঁ, পোক চোক খাই থাকে, সেইটো কাৰণে মই ইয়াৰ পৰা খেদি পঠোৱা নাই। ইয়াত থাকেই প্ৰায় দেখা পাওঁ। আৰু এটা বস্তু আপোনালোকক মই কওঁ আজি, ইয়াত দেখিছে, এইটো হৈছে ডেণ্ড্ৰবিয়াম অভেটাম, এইটো ফুলি আছে, কিন্তু ইয়াৰ বহুত ফুল ফুলি আছিলে ইয়াত। এইটো কি কয়, পৰুৱাই খাই দিছে, কিন্তু একচুৱেলি পৰুৱাও নহয়, মই প্ৰথমতে পৰুৱা বুলি ভাবিছিলোঁ। কিন্তু মই ৰাতি যেতিয়া ভালকৈ চালোঁ, তেতিয়া দেখিলোঁ যে এইটো কি কয়, পঁইতাচোৰাই খাই দিয়ে। কোমল কোমল আগবিলাক আৰু তেনেকুৱা ফুলবিলাক পঁইতাচোৰাই ধুনীয়াকৈ খাই দিয়ে। সেইটো মই নিজ চকুৰে দেখিছোঁ, বহুকেইদিন দেখিলোঁ। কিন্তু মাৰিবই নোৱাৰোঁ বা সিহঁতক আঁতৰাব নোৱাৰোঁ, ইমান মানে কি হয় সিহঁত, মানে এই কি কয়, চাৰ্প হয় সিহঁতে, ধুনীয়াকৈ মানে অলপ কি কৰাৰ লগে লগে সিহঁতে তাৰ পৰা আঁতৰি যাব পাৰে। গতিকে চাওক, আপোনালোকৰ যদি আপোনালোকে কেতিয়াবা ৰাতি বা কি আহে, তেতিয়া আপোনালোকে অলপ ধ্যান দি চাব পাৰে। দিনতো আপোনালোকে থাকে ইয়াত এনেকৈ। আৰু এটা আছে গ্ৰীণ ভাইন স্নেক, এইটো একদম পাতৰ নিচিনা গ্ৰীণ কালাৰৰ, নন ভেনমাছ হয়, কিন্তু ভয় কৰিবলগীয়া একো নাই সেইবিলাকৰ। কিন্তু আপোনালোকে যিহেতু সাপ বুলি ক'লে সকলোৱে ভয় কৰে, গতিকে সেইবিলাকৰ পৰা আপোনালোকে আঁতৰি থকাটোৱে ভাল। আৰু ইয়াৰ লগতে আৰু এটা বস্তু আপোনালোকক মই দেখুৱাই দিওঁ, আপোনালোকে সেইটো থাকেই মোৰ বাগিচাত প্ৰায় সকলো সময়তে। দেখিছেনে? এইটো হৈছে ইয়াৰ কি বুলি এইটো, গাৰ্ডেন লিজাৰ্ড। ধুনীয়াকৈ ইয়াত থাকেই প্ৰায় সকলো সময়তে, বহুত গাৰ্ডেন লিজাৰ্ড আছে ইয়াত। বিশেষকৈ সিহঁতে পোক পৰুৱাবিলাক খাই কাৰণে মই সিহঁতক খেদি নিদিওঁ, ওলোটাই পাৰিলে আনিহে দিওঁ ইয়াত মই। আপোনালোকেও যদি আছে থাকিবলৈ দিয়ক ইয়াত। তেনেকৈ থাকিলে সিহঁতৰ, আমাৰ একচুৱেলি সাপে হওক বা গাৰ্ডেন লিজাৰ্ডে হওক বা সিহঁতে আমাৰ কাৰণে কোনো ক্ষতিকাৰক নহয়। সিহঁতৰ আমি অনিষ্ট নকৰিলে আমাৰ একো অনিষ্ট নকৰে। জেনেৰেলি সিহঁতে আমাৰ বৰং সিহঁতে উপকাৰহে কৰে, যিহেতু পোক পৰুৱাবিলাক খাই দিয়ে বা যি আমাৰ ক্ষতিকাৰক কি আছে, পোক পৰুৱা সেইবিলাকক খাই দিয়ে সিহঁতে। আমাৰ পৰ্যাবৰণ মিত্ৰ বুলিও ক'ব পাৰি সিহঁতক। গতিকে সেইখিনিয়ে আৰু, এইখিনি হৈছে মই ডেণ্ড্ৰবিয়াম লেঞ্চিফ্ল'ৰাম। ফুলিব আৰু কেইদিন পিছত, ফুলিছিলে এইটো, কিন্তু এইটো আমাৰ পঁইতাচোৰা বাইদেৱে খাই দিলে। গতিকে পঁইতাচোৰা পাৰিলে আপোনালোকে আঁতৰাই দিব, যিহেতু পঁইতাচোৰা আছে, কিন্তু সাপে সিহঁতক ধৰিব নোৱাৰে। পঁইতাচোৰাক ইমান সহজে, ইমানে চতুৰ। বাকী মোৰ দুই এপাহ ফুলি আছে, আৰু ফেলানচিছখিনিও মোৰ কলি ওলাইছে, ফুলিবলৈ আৰম্ভ কৰিব এতিয়া চাগে। এইটো এটা, এইটো ইয়াৰ কলি হয়, এইটোৰো কলি ওলাব আৰম্ভ কৰিছে, এয়া চাওক। আৰু এইখিনি ডেণ্ড্ৰবিয়াম ফুলিয়ে আছে, কিছুমান ফুলি সৰি গ'ল এতিয়া। আৰু এটা বস্তু আপোনালোকক মই দেখুৱাওঁ আজি, এইটো হৈছে এল'ভেৰা। এল'ভেৰাৰ ফুল ফুলিবলৈ হৈছে আৰু ফুলিব আৰু কেইদিন পিছত। ফুলটো ধুনীয়া লাগে, বহুত দীঘলকৈ ওলায়।
বহুতে চাগে ক'ব এল'ভেৰাও ফুল ফুলেনে বুলি, কিন্তু এল'ভেৰাও ফুল ফুলে, মোৰ আগতেও ফুলিছিলে। যদিহে আপোনালোকে তেনেকুৱা এটাক পৰিৱেশ দিয়ে তেতিয়াহে ফুলে, কিন্তু ইমান সহজে নুফুলে। কাৰণটো হৈছে কি, যদি সেই পূৰা সাৰটোও নহয়, আপোনালোকে যদি বিশেষকৈ পানী দি থাকে, সকলোমতে ময়েষ্ট হৈ থাকে তাৰ মাটি, তেতিয়াহ'লে ই ফুল নুফুলে ইমান সহজে। আৰু ফচফেটৰ কমতি হ'লেও বা কম হ'লেও ইয়াৰ ফুল নুফুলিব পাৰে। এইটো কেকটাছৰ ক্ষেত্ৰতো তেনেকুৱাই একেই, ছাকুলেণ্টত তেনেকুৱাই। বিশেষকৈ আপোনালোকে ইউফৰবিয়াও চাব, ইউফৰবিয়া যদি ইয়াৰ আপোনালোকে পানী চানী সকলোমতে দি থাকে, তেতিয়াহ'লে সি ফুল নুফুলে। আৰু যদি ধৰক তাৰ ফচফেটৰ কমতি হয়, তেতিয়াও সি ফুল নুফুলে। এটা কথা হ'ল, আপোনালোকে ফচফেট ফুল ফুলাবলৈ ফচফেট দিব পাৰে, বা আপোনালোকে বেলেগ ফচফেট থকা যিকোনো ফাৰ্টিলাইজাৰ দিব পাৰে, অৰ্গেনিক ফাৰ্টিলাইজাৰেই হওক বা কেমিকেল ফাৰ্টিলাইজাৰেই হওক। এতিয়া আপোনালোকক মই যেতিয়া ফুল ফুলিব, ফুলটো কেনেকুৱা হয়, তেতিয়া আপোনালোকক মই ধুনীয়াকৈ দেখুৱাই দিম। মই প্ৰতি বছৰে প্ৰায় ফুলিয়ে থাকে, এইবোৰো ফুলিছে। মই বিশেষকৈ পানী নিদি, ইয়াত আপোনালোকে দেখিব পাৰে কিমান শুকান হৈ আছে একেবাৰে। কেতিয়াবা কেতিয়াবা দিওঁ মই, যেতিয়া মনত পৰে, কিন্তু বৰ বেছি পানী দিয়া নহয়। গতিকে এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব।